দুৰ্ঘটনাৰ সানসুলে মাৰ নৌজাওতে সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে যে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী প্ৰতিষ্ঠান থাকে সেই সমূহৰ ভুলৰ বাবে এনে ধৰণৰ ৰাষ্ট্ৰীয় ঘাইপথত প্ৰায় এনে দুৰ্ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা যায় আৰু এই দুৰ্ঘটনা আঠখিলিয়া নামঘৰৰ এটা বসা ভৰলুৱা গাঁৱৰ এটা পৰিয়াল এটা গাঁৱৰ কিছু সংখ্যক লোক বনভোজ খাবলৈ গৈছিল আৰু সেই বনভোজ খাবলৈ যোৱাৰ সময়তে এটা ভয়ংকৰ দুৰ্ঘটনাত পতিত হ'ল এই বাছখনৰ 14 জন কুলুক জি সকলে ইতিমধ্যে প্ৰাণ হেৰুৱালে য'ত আছিল তিনিটিকৈ কণমানি শিশু এই ঘটনাৰ পিছতে সমগ্ৰ ৰাজ্যতে লাগি গৈছিল হুৱাদুৱা আৰু সকলোৱে কৈছিল যে একমাত্ৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ জি নিৰ্মাণকাৰী প্ৰতিষ্ঠান আছে তেওঁলোকৰ ভুলৰ বাবে এই ভয়ংকৰ দুৰ্ঘটনাটি সংঘটিত হ'ল সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে যে কাৰ ভুলৰ বাবে প্ৰাণ হেৰুৱালে এই 14 গৰাকীকৈ নিৰীহ হয় জি সকলে পুৱতি নিশা 4:30 মান বজাতে উলাই গৈছিল নিজৰ ঘৰৰ পৰা আৰু তেওঁলোকে দুলিয়া লৈ গৈছিল টিলিঙা মন্দিৰলৈ গৈছিল আৰু তাৰ পিছতে তেওঁলোকে এটা বনভোজৰ অংশ গ্ৰহণ কৰাৰ কথা আছিল কিন্তু সেই বনভোজ গৈ তেওঁলোকৰ আসলতে কাল অমানিখাহে তেওঁলোকৰ জীৱনলৈ মাটি আনিলে এটা ভয়ংকৰ দুৰ্ঘটনাত পতিত হ'ল এখন আল্ট্ৰাবাস আৰু ট্ৰাক আৰু আল্ট্ৰাবাসৰ মুখামুখি দুৰ্ঘটনা যি ঘটনা আসলতে তিনিটিকৈ শিশু আৰু 14 জনকৈ লোকে প্ৰাণ হেৰুৱাইছিল আৰু প্ৰায় 5টা মাহ এই সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত থাকিল কোনোৱে যদি ক'ব বিচাৰিছিল যে ট্ৰাকখনৰ ভুল আছে আন কোনোৱে কৈছিল যে বাছখন উৰুটা দিখি আহিছিল গতিকে এনে ধৰণৰ মতানৈক্য আছিল অৰিয়াৰি আছিল দুইগৰাকী চালকৰ মাজত বা কোনো লোকে ক'ব বিচাৰিছিল যে ট্ৰাকখন যথেষ্ট তীব্ৰ গতিৰে আহিছিল যাৰ ফলত এনে ধৰণৰ ঘটনা সংঘটিত হ'ল কিন্তু ঘটনাস্থলী যেতিয়া তদন্তকাৰী দল উপস্থিত হ'ল গৈ তেতিয়া গম পালে যে ডাইভাৰছন যিখন লিখিবলৈ থাকে সেইখন এই পথ নিৰ্মাণকাৰী সংস্থাটোৱে আসলতে উলুটাকৈ ৰাখি থৈ গ'ল राष्ट्रीय घाईपथ निर्माणकारी संस्थार एकमात्र भूलर বাবে এই 14 জনকৈ লোকে প্ৰাণ হেৰুৱালে অৰ্থাৎ জুনফালে তেওঁলোকে সাংকেতিক চিহ্ন দিব লাগিছিল সেই চিহ্ন নিদিয়াৰ ফলতে আসলতে সেই পথ নিৰ্মাণ কৰি হৈ গৈছিল কিন্তু সেই পথ নিৰ্মাণ কৰি হৈ যোৱাৰ পিছতো তেওঁলোকে সেই ফলকখন তাৰ পৰা আতৰাই নিদিলে যাৰ ফলত ডাইভাৰছনৰ সেই ফলকখন তাতে লাগি থাকিল আৰু যাৰ ফলত সেই একেটা দিশৰে অহা ট্ৰাক আৰু আল্ট্ৰা বাছখনৰ মাজত এক মুখামুখি সংঘৰ্ষৰ সূত্ৰপাত হয় য'ত এনেদৰে বহু কেগৰাকী নিৰীহ হয় প্ৰাণ হেৰুৱাই পূৰ্বতে এনেধৰণৰ যি সমূহ ঘটনা পুৱতি নিশা সংঘটিত হয় নৈশবাস সমূহৰ সংঘটিত হয় তাত দেখিবলৈ পোৱা যায় যে চালকৰ ভুলৰ কথা সকলোৱে কয় যে একমাত্ৰ চালকৰ ভুলৰ বাবে এই ঘটনা সংঘটিত হ'ল কিন্তু এবাৰ এই ঘটনাটো যথেষ্ট পৃথক আছিল যিহেতু একমাত্ৰ সাংকেতিক চিহ্ন ভুল থকাৰ বাবে ট্ৰাক আৰু আল্ট্ৰাবাছৰ মুখামুখি সংঘৰ্ষত এই ভয়ংকৰ দুৰ্ঘটনাটি সংঘটিত হ'ল আৰু এতিয়া যি 5টা মাহৰ তদন্তৰ অন্তত পোহৰে আহিছে যে সকলোৱে বিচাৰিছিল যে ইয়াৰ উচিত এক তদন্ত হওক ন্যায় ব্যৱস্থাৰ জৰিয়তে ইয়াৰ তদন্ত হওক আৰু সকলোৱে উৎকণ্ঠাৰে বাট চোৱাৰ পিছতে এতিয়া এয়া পোহৰে আহিছে যে কাৰ ভুলৰ বাবে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে একমাত্ৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাৰ ভুলৰ বাবে 17 জনকৈ বিল্ডাৰ্ছৰ দোষী সাব্যস্ত কৰিছে আৰু আৰক্ষী ইতিমধ্যে এই 17 জনকৈ বিল্ডাৰ্ছৰ বিৰুদ্ধে SARCI দাখিল কৰিছে 3 জানুৱাৰীত সংঘটিত হৈছিল নতুন বছৰৰ অৰ্থাৎ 2024 বৰ্ষৰ 3 জানুৱাৰীত এই ভয়ংকৰ দুৰ্ঘটনা দেৰগাঁৱত সংঘটিত হৈছিল নিশা অৰ্থাৎ পুৱতি নিশাৰ ভাগত সংঘটিত হোৱা এই ভয়ংকৰ দুৰ্ঘটনা য'ত কমাৰবন্ধাৰ বসা ভৰলুৱাৰ পৰা টিলিঙা মন্দিৰ দৰ্শনৰ লগতে বনভোজ খাবলৈ গৈছিল এই দলটো য'ত দেৰগাঁৱৰ বালিজানৰ ৰাষ্ট্ৰীয় ঘাইপথ এ আমি দেখুৱাইছো যে তেনে ধৰণৰ আসলতে বাছখনৰ অৱস্থা প্ৰথমৰ ভাগটো সম্পূৰ্ণৰূপে নোহোৱা হৈ গৈছিল আৰু যাৰ ফলত এনে ধৰণৰ বাছৰ যি সমূহ ৰড আছিল সেই সমূহ সোমাই গৈছিল মানুহৰ ভিতৰলৈ যাৰ ফলত সেই 14 জনকৈ লোকে প্ৰাণ হেৰুৱালে আৰু এনে ধৰণৰ ট্ৰাকৰ মুখামুখি সংঘৰ্ষ তিনি শিশু 14 জন লোকে প্ৰাণ হেৰুৱাইছিল আৰু একেলগে তেওঁলোকৰ চিতা যেতিয়া জ্বলোৱা হৈছিল সেই সময়ছোৱাত কিন্তু এক যথেষ্ট শোকৰ বন্যা বৈছিল সেই গাঁওখনত আৰু এতিয়া আৰক্ষীয়ে তদন্ত চলাইছিল আৰু আৰক্ষীয়ে তদন্ত চলাই ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাৰ 17 জনকৈ বিল্ডাৰ্ছৰ দোষী সাব্যস্ত কৰি ইতিমধ্যে SARCI দাখিল কৰিছে এতিয়া সকলোৱে বিচাৰিছে যে এই যি ঘটনা সংঘটিত হৈছে এনে ধৰণৰ যি ঘটনা সংঘটিত হৈছে সেয়া শেষ ঘটনা হওক আৰু ইয়াৰ পৰা যাতে সকলোৱে এক উচিত শিক্ষা পায় যিহেতু যি ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থা আছে সেই সংস্থা সমূহৰ ভুলৰ বাবে বিগত সময়ত এনে ধৰণৰ বহু দুৰ্ঘটনা সংঘটিত হৈ আহিছে আৰু এই দুৰ্ঘটনা সমূহে আসলতে সকলোকে উন্মোচন কৰি দি আহিছে যে কিমান বিসংগতিপূৰ্ণ কিমান আখুৱাহপূৰ্ণভাৱে তেওঁলোকে কাম কৰে যাৰ ফলত বিগত সময়ত গাঁতৰ বাবে হওক বা অন্ধাৰৰ বাবে হওক দুৰ্ঘটনা সংঘটিত হৈ আছে কিন্তু এই দুৰ্ঘটনা যি সংঘটিত হ'ল আল্ট্ৰাবাছৰ যি সংঘৰ্ষৰ কথা আমি ক'বলৈ ওলাইছো সেই ঘটনা যি সংঘটিত হল কিয়া একমাত্র এই ঠিকাদার প্রতিষ্ঠান যে ঠিকাদার প্ৰতিষ্ঠানৰ নিৰ্মাণৰ 17 জনকৈ বিল্ডাৰ্ছৰ বিৰুদ্ধে ইতিমধ্যে সাৰ্চি দাখিল কৰা হৈছে আৰু আশা কৰা হৈছে যে অতি শীঘ্ৰে এই 17 জনকৈ বিল্ডাৰ্ছক কৰাক্ত কৰা যাব বা আটক কৰিব আৰক্ষী আৰু তদন্ত অব্যাহত ৰাখিব যদি উচিত পদক্ষেপ গ্ৰহণ কৰা নহয় এইখিনিতে যদি তেওঁলোকক উপযুক্ত শাস্তি প্ৰদান কৰা নহয় তেতিয়া হলে অনাগত সময়তো এনে ধৰণৰ দুৰ্ঘটনা ৰাজ্যখনত সংঘটিত হৈয়ে থাকিব গতিকে ডেৰগাঁওৰ এই হিহৰণকাৰী ঘটনা যাতে শেষ হওক তাকে সকলোৱে কামনা কৰিছে এই ঘটনা যে শেষ ঘটনা হওক আৰু ৰাষ্ট্ৰীয় ঘাইপথত এনে ধৰণৰ কোনো ঘটনা যাতে অনাগত দিনত সংঘটিত নহওক তাকে সকলো সচেতন ৰাইজে কামনা কৰিছে